Hey guys, this is Coco. Welcome back to another vlog. মই তা গৈছো লগৰটাৰ গেৰেজত উছৰতে আছে মোৰ ঘৰৰ পৰা বেছি দূৰ নহয় তো ৰেডিয়েটৰটো আনি থৈছে হি তো তাতে গৈ লগাই লও এনেতো ইটা ৰানিং হৈ আছে কিন্তু অলপ আগৰ গৈ আকৌ বন্ধ হৈ যাব এনেকৈ যদি চলাই থাকো বম প্ৰবলেম পাইছো বম হেনহন আহুতিও বেয়া বন্ধ হৈ হৈ আহিছিলে সুনচালি পৰা হুতে ओके ऑलराइट गाइस एतु जलाई कर ललो एकदम पूरा कंप्लीट फिनिशिंग मजा दिसे ओल्लोपु लीक कराय नै एमसील मारत कय एतु लगाले बेसी भल हैया बाय बाय थैंक यू सो मच आपना लोगर जदि केबा इनका प्रॉब्लम होय इमरजेंसी जदि करबो लगा होय तो जलाई कर लबो पारे जदि बेहारबाड़ी आसे जेतु बिमल सर्विस सेंटर आसे मार्टी सुजुकि बिमल तारे अपोजिट साइडर सर्विस रोड टु आसे मय डिस्क्रिप्शन नंबर टु दि दिम कांटेक्ट करि लबो एक्चुअली माने कि होयसिल सिराजक लगरते पठाइ दिसले मुरे लगरते पठाइ दिसले किंतु हेतु फिटिंग नहल हेतु एनएसर आसिल कइसिला एनएसर तो फिटिंग हो जाव बोले किंतु फिटिंग नहल एनएसर तो बेसी खरु हो जाय तो हे कारणे आकु रिपेयरिंग करबो लगा होल किंतु हेतु जितु रिपेयरिंग करिसे एतु 100% থাকি যাব মুৰ জাস মানে গুটেটো ভাঙি যোৱা নাছিল যেটো জালাই আছিল হে জালাইটো পৰা জাস্ট তুলা হে আহিছিল এটা টাইম হৈ গল 10:30 জলদি সে বাজাজ সার্ভিস সেন্টার যাও তাৰ পিছত কুলেন লৈ আৰু 10 মিনিটত ফিটিং কৰাব লাগিব এটো 11 তো বন্ধ হৈ যাব দোকান সুকান বেছি দূৰ নাই ওচৰতে আছে বাজাজ সার্ভিস সেন্টাৰ আৰু সিৰাজ ভাইৰ গেৰেজটো ওচৰতে আছে যিমান পাৰো হৰ্ডৰ ফিটিং কৰাব ট্ৰাই কৰিম যদি বেছি দেৰি হোৱা যেন পাওঁ ঘৰত লৈ যাম বাইকটো ঘৰত ঠিক কৰাই ল'ম আৰু মই চলাই আছো বৰ্তমান NS200 BS4 যদি এইটোৰ ওপৰতো কিবা ভিডিঅ' লাগে কমেণ্ট কৰি জনাই দিব কালি পৰহি ভিডিঅ' শ্বুট কৰিব লাগিব এইটোৰ ওপৰতো পাই গ'লো বাজাজ সার্ভিস সেন্টাৰ সো কে অলৰেডি কুলেনটো লোৱা হৈ গ'ল এটা যা জলদি সে ফিটিং কৰি দিওঁ মজাকে जल्दी जल्दी फिटिंग कराब लगे टाइम एकदम कम आस ना पुलिस हमला दी दी पूरा दंडा बचा के मारेगा मुझको दंडा बचा के नहीं दंडा लगा के मारेगा क्या रे भैया आप भी बहुत दिनों पास आज NS200 चलाइस पावर मजा आस BS4 BS3 खन किन्तु बम पावर आस बम एखनो मजा है BS6 कह तो बेटर ओके हाय बोलो सिराज भाई इधर फिटिंग करा से जल्दी जल्दी सिराज भाई अभी उड़ेगा क्या दौड़ेगा दौड़ेगा उड़ेगा सब लगा के हो गया अभी हमारा सिराज भाई कूलेंट डालेगा बाइक में धुनिया लड़का है धुनिया लड़का सिराज भाई भूखो लगे लेकिन कूलेंट खाड़ी से लो लोग टेक्निक ढालर मैसे ओके ऑलराइट बाइक कम्प्लीटली ठीक हो गल इतना मॉर्निंग मॉर्निंग राइड उलाव परिम आरो लाइटा बस्तु पाहरि गलो एतु टाइट दिबे पाहरि गलो आरो इमान खडहरत काम करलो किसमान बस्तु थाकि गलो लगाबो कारणे खाली आही लगाइलो मारो सब बन्ध हो गल दुकान इतिया अरे एतु टाइम आरो कोने फोन करसे यार आरो की होयसे किबा कोविड रे किबा होयसे सगे आरो इम्पोर्टेन्ट काम एटा उलाइ गल इता जाबो लागबो काहिली पारा ओ हो हो खुना पाय आसे एकदमे नाय आरो साउन्ड इमान खरधरत काम करलो माने हॉर्न तो लगाबा पाहरि गलो माने लगाइसे किंतु पूरा परफेक्टली होना एकने साउंड नुलाय रही आइकु नुलाय ए साला हे कारणे कोइनो खरधर करबो ना लगे एको काम खरधर करले परफेक्ट न होय से मूल लगत एतु होल इतिया खरधर करि केने एब्ला होल काली मॉर्निंग लगाइ लबो लागबो आरो 8टा 9टा मन बजात बेया भीर होय आसे इतिया बन्ध होबार न आधा घंटा पासत हे कारणे सब मानु घर गय आसे আৰু আধা ঘণ্টা পাছত ৰাস্তা পূৰা খালী আৰু সেইটো টাইমত বাইক চলাই কিন্তু মজা লাগিব কিন্তু চলাবতো নোৱাৰিমে ওলালে দিব পুলিচে আফটাৰ এ লং টাইম বহুত দিনৰ পাছত আজি আহিলোঁ ইফালে বাপৰে বাপ বহুত দিন মানে বহুত দিন মান্থ হৈ গ'ল 1 মান্থৰ ওপৰ তাৰপিছত আহিছোঁ আজি ইফালে মই জলদি গৈ পাব লাগিব 12টাৰ আগত গৈ পাবই লাগিব কাহিলিপাৰা অ' হৰণ
হর্নটো নাই বেয়া প্রবলেম পাইছো চলাব কারণে এটলিস্ট হর্নটো থাকলে অলপমান সুবিধা হয় ইয়াতে আগতে বেয়া আড্ডা মারছিল ইভিনিং টাইমত স্ত্রীত যাওয়া হাতিগাঁও এতিয়া নাই আৰু সেইবিলাক দিন সেইবিলাকও এটা দিন আছিল বুলি কব লাগিব বহুত জলদি জলদি নর্মেল হলে হয় আৰু দিনবিলাক আগতকৈ অলপ নর্মেল হৈছে এতিয়া ভালে লাগি আছে অলপ নর্মেল হৈছে বুলিয়ে কিন্তু আমি ওলাই ফুৰিব নালাগিব নহলে আকৌ ডেঞ্জাৰেছ হৈ যাব পৰিস্থিতি ডেঞ্জাৰেছ লৈ লৈ ফালে লেফট সাইড ও অম গণ গণপতি নব বহুত দিনৰ পিছত গণেশ মন্দিৰ ও খুড়া সিগনেল টিগনেল নিদিয়ে বাপৰে ওকে কামটো হৈ গ'ল আৰু এতিয়া পেট্ৰল ভৰাই লওঁ ইয়াতে ধুনীয়া এটা বস্তু লিখা আছে নো মাস্ক নো পেট্ৰল ভাল কথা লিখা আছে এনেকুৱা লিখা হ'ব লাগে দোকানবিলাকতো এনেকুৱাই লিখা হ'ব লাগে তেতিয়া বেছি ভাল হ'ব মাস্কটো পিন্ধিব লাগিব যেনেকৈ হ'লেও আৰু যোনবিলাকে নিপিন্ধে সেইবিলাকক আমি পিন্ধাব লাগিব যেনেকৈ হ'লেও যি কৰি নহ'লেও পিন্ধাবই লাগিব সিহঁতক এতিয়া পেট্ৰলটো ভৰাওঁ আৰু ঘৰ যাওঁ মই কৈছোঁ ভাবি মই ভাবিছিলোঁ কাহিলীপাৰাত কামটো আছে কাহিলীপাৰা নহয় এইখিনি জটীয়া বুলি কয় দাদা এইফালে দি দিব পেট্ৰল ভৰোৱা হৈ গ'ল চালা হৰণটো হাঁহিও দেখোন আপোনাৰ ইয়াৰ চাওঁনে নাই এতিয়া বিন্দাছ ঘৰ যাওঁ গণেশগুৰি হৈ নাযাওঁ এইফালে ওলাই যাম এইফালে যাব পাৰিম এইফালে দক্ষিণ গাঁও হয় ডাইৰেক্ট পাই যাম ঘৰ অলপ আগৰ পৰা এইফালে ট্ৰাফিক নাপাম কিন্তু এইফালে গণেশগুৰি চাইড পূৰা ট্ৰাফিক পাই যাম চকে অল ৰাইট গাইজ ঘৰ পামি আৰু চ' এইটো ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ জাষ্ট এটা আপডেট দিবলৈ ট্ৰাই কৰিলোঁ আৰু যদি আপোনালোকৰো এনেকুৱা প্ৰব্লেম দিয়ে ৰেডিঅ' তাৰে ত' ঠিক কৰাই ল'ব পাৰে কম খৰচতে ডিছক্ৰিপশ্যনৰ নম্বৰটো আছে কল কৰি ল'বা বিহাৰবাৰীতে আছে গেৰেজটো ছাৰ্ভিচ ৰোডত অহাকালি মৰ্ণিং ৰাইড ওলাম বুলি ভাবিছিলোঁ কিন্তু অহাকালি মৰ্ণিং ৰাইড ওলাব নোৱাৰিম কাৰণ এতিয়াতো যুগ্ম নম্বৰ চলি আছে মোৰ নম্বৰটো আজি যুগ্ম আজি চলাৰ ডেট আছিল কিন্তু অহাকালি নচলিব অহাকালি অযুগ্ম নম্বৰবিলাক চলিব চ' সেইকাৰণে পৰহি মৰ্ণিং ৰাইড ওলাই দিম চ' সেইখিনি আছিলে আজিৰ ব্লগ লগ পাইছোঁ নেক্সট ব্লগত টিল দেন বাই টাটা লাভ ইউ অঁ